সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওঁক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওঁক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ সদ্য প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথ ডাঙৰীয়াৰ আজিৰ এই পবিত্ৰ দিনটোত বিবাহপাশত আৱদ্ধ হৈছে আমি তেখেতৰ এই পবিত্ৰ দিনটোত তেখেতক সংগ দিয়াৰ উদ্দেশ্যে আহি ইয়াত উপস্থিত হৈছোঁ আজিৰ এই পবিত্ৰ দিনটোত তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যুগ্ম জীৱন যুগ্ম জীৱন যাতে খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু আহি থাকিবলগীয়া দিনত পৰিয়ালৰ সৈতে সময় কটাই তেখেতে ব্যক্তিগতভাৱে যিবিলাক পৰিকল্পনা কৰিছে সেই পৰিকল্পনাবিলাক যাতে হাকাৰ ৰূপ পাওক তাকে আমি কামনা কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনত তেখেতক অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰি আমি সংগ দিবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ